Hello and welcome to Exam Shastraz. Today we'll discuss about the current affairs from 29 to 31st of March 2025. So the first topic is about new data differs from NCRB on the issue of child labor in India. Because the NCRB is into recent data asile child labor upon সেই যোনটো data তাতকে নতুন আৰু data আহিছে তাৰ জৰিয়তে আৰু কিছুমান child labor কথা আমি গম পোৱা গৈছে যিটো অলপ ডিফাৰ কৰিছে বুলি কোৱা গৈছে A study on child labor by Enfold and Civic Data Lab based on judicial data from the e-courts platform differs from NCRB and revealed one more labor cases in 6 states. ঠিক আছে মানে কৈছে যে আগৰ NCRB যোনটো ডাটা লৈছে ঠিক আছে তাৰ উপৰি এতিয়া হেতু বাদ দি পেলাই যদি আমি চাবলৈ যাওঁ মানে যোনটো অকমান ডিফাৰ কৰিছে ৰিসেন্ট যোনটো ডাটা আছে হেতু কোনে কৰিছে Enfold and Civic Data Lab কৰিছে আৰু যত এই যিমানবোৰ তোমাৰ e-courts প্লেটফৰ্ম আছে ঠিক আছে এই ইলেক্ট্ৰনিক কোৰ্টছ প্লেটফৰ্মৰ পৰা এই জুডিশিয়াল ডাটাবোৰ লৈ পেলাই তাৰ ওপৰত তেওঁলোকে এটা ৰিপৰ্ট বা এটা ষ্টাডি কৰিছে আৰু এটা ৰিপৰ্ট পাবলিশ কৰিছে যিটো আসলতে কি ৰিভিল কৰিছে মানে মোৰ চাইল্ড লেবাৰ কেसेছ ইন 60 সকল ষ্টেটছত আৰু বেছি চাইল্ড লেবাৰ কেसेছ আছে বুলি মানে কি কোৱা গৈছে কব বিচৰা গৈছে বা দেখা পোৱা গৈছে কি ফাইন্ডিংছৰ কথা যদি কওঁ discrepancy in data judicial data reveals 8 times more child labor cases than reported by NCRB এই e-courtৰ ওপৰত যোনখিনি ডাটা লৈছে তাৰ জৰিয়তে এটা বস্তু দেখা পোৱা গৈছে যে যিমান NCRB ডাটা দেখাইছিলে চাইল্ড লেবাৰ তাতকে 8 গুণ বেছি এই যেটো তোমাৰ Enfold and Civic Data Lab আছে তেওঁলোকে যোনটো দেখাইছে হেতুত বেছি দেখা গৈছে NCRB কিমান ফৰ এক্সাম্পল 2015 পৰা 22 লৈকে কৈছে প্ৰায় 1329 কেसेस হৈছিল আন্ডাৰ Child and Adolescent Labor Prohibition and Regulation Act of 1986 Child and Adolescent Labor Prohibition Act যোনখন আছে ঠিক আছে বা সিম্পলি যদি কবলে যাও Child and Adolescent Labor Act of 1986 তার আন্ডার 1329 কেसेस দেখুৱা গৈছিল ই কোড ডাটা কি দেখাই দিলে প্ৰায় 9193 trials in the same period a significant increase বুজি পালা অলমোস্ট কিমান গুণ নিজে সাইৰলে হৈ গল ঠিক আছে সো বহুত বেছি হাই এমাউন্ট অফ ডাটা ই কোডৰ ডাটাৰ পৰা দেখা পোৱা গৈছে ঠিক আছে অলমোস্ট 6-7 টাইমছ বেছি হয় 10800 labor cases were analyzed across 6 states Maharashtra okay code be hoise Assam Bihar Jharkhand Tamil Nadu and Uttar Pradesh North India পৰা যদি কবলৈ যাও Bihar আছে ঠিক আছে Uttar Pradesh আছে UP Bihar then তোমাৰ Western India from Maharashtra then Eastern India পৰা আছে Jharkhand আৰু South India পৰা Tamil Nadu আৰু North East পৰা Assam এই সকল ষ্টেটৰ 10800 child labor cases analyze কৰা গৈছে ওকে এটা কথা হৈ গল কি NCRB ডাটা মতে কিয় আমি কম দেখিছো what are the issues with NCRB data NCRB followed a principal offense rule বুজি পালা principal offense rule counting only the most serious crime in cases with multiple offenses okay so NCRB সব নলয় principal offense rule to follow কৰে okay principal offense rule কোনটো হয় যত হে ক্রাইম টু most heinous বা most serious crime হয় ঠিক আছে they only count the most serious crime in cases with multiple offenses okay minor crimes like child labor may not be reflected if they are part of a larger criminal cases jodi hai larger criminal case etar logot child labor to tumar মানে মই তো কোৱা গৈছে যে মাইনৰ ক্ৰাইমছ যিবোৰ আছে চাইল্ড লেবাৰ যোনটো কেছ আছে that may not be reflected এটো হয়তো ৰিফ্লেক্ট নহয় যদিহে হেতু ডাঙৰ ক্ৰিমিনাল কেছ তাৰ লগত জড়িত হৈ থাকে কাৰণ ডাঙৰ ক্ৰিমিনাল কেছটো ফোকাস কৰা যায় ন তাৰ ভিতৰত যদিও চাইল্ড লেবাৰ জড়িত হৈ থাকে তো হেতু আসলতে কাউন্ট কৰা নাযায় ওকে ঠিক আছে হেতু আসলতে কাউন্ট কৰা নাযায় প্ৰিন্সিপাল অফেন্স রুল সেই মেজৰ ক্ৰিমিনাল কেছটোৰ ওপৰত গুৰুত্ব NCRB মানে আৰু কৰা দেখা পোৱা যায় Importance of data is the key for understanding crime trends and addressing issues like child labor হেকাৰণে আসলতে এই ডাটাটো আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় এটা কথা হৈ গল কি মেইনছ পার্সপেক্টিভৰ পৰা ঠিক আছে ইন্ডিয়ান সোসাইটি হক GS1 or বা GS2 গভৰ্নেন্স পইণ্ট অফ ভিউ পৰা নহক কেলে চাইল্ড লেবাৰ ইস্যুটো মেইনছত আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় ঠিক আছে তো ইস্যুজ অফ চাইল্ড লেবাৰ ইন ইন্ডিয়া তো ইন্ডিয়াত এনেকুৱা কি আছে চাইল্ড লেবাৰ ৰিলেটেড এনেকুৱা কি ইস্যুজ আছে
প্ৰথম কথা হৈ গ'ল কি চাইল্ড লেবাৰ কন্টিনিউজ টু বি এ সিগনিফিকেন্ট ইস্যু ইন ইন্ডিয়া ডেসপাইট গভর্নমেন্ট এফৰ্টস তো গভর্নমেন্টে যদি এফৰ্ট দিছে তথাপিও আমাৰ ইয়াত সিগনিফিকেন্টলি মানে এটা সিগনিফিকেন্ট ইস্যু হৈ আছে ৰুট কজেস আমি যদি চাবলৈ যাওঁ ডেফিনেটলি আমি এটা কথা গম পাম যে পভাৰ্টি ইয়াৰ এটা কাৰণ হয় আৰু ইলিটাৰেসি ঠিক আছে তো দৰিদ্ৰতাৰ কাৰণে আসলতে চাইল্ড লেবাৰ আমি বৃদ্ধি পোৱা দেখা পাওঁ তাৰ লগত ইলিটাৰেসি okay requiring societal involvement for effective solutions ঠিক আছে statistics on child labor কথা যদি কও 2011 চনৰ সেন্সাসৰ মতে 1.26 crore working children under the age group of 5 to 14 out of 25 crore total child population তি ভাবা না total child population 2011 চনৰ মতে 25.2 কোটি আছিল তাৰে 1.2 কোটি ঠিক আছে কি আছিল কি হয় কৈছে যে working children হয় তো approximately কিমান হ'ব approximately আমি যদি চাবলৈ যাওঁ 4% তো 4% আমাৰ ইয়াতে চাইল্ড লেবাৰ হিচাপে কাম কৰি আছে ঠিক আছে এটো 2001 ৰ মতে সেন্সাস 2011 ৰ মতে ইন্ডিয়া had approximately 10.1 million child laborers okay aged between 5 to 14 years ভাবা কিমান বেছি হয় representing 3.9% almost same 3.9% of the total child population in this age group তো 5 পৰা 14 বছৰ বয়সৰ ভিতৰত প্ৰায় 3.9% approximately 4% শিশু আসলতে শিশু শ্ৰমিক হিচাপে কাম কৰি থকা বুলি এই দুইটা সেন্সাসৰ পৰা আমি গম পোৱা গৈছে ঠিক আছে so there is a committee called Gurupad Swami committee ঠিক আছে এই Gurupad Swami committee খন সেই কাৰণে 1979 ত ফৰ্ম কৰা হৈছিল to study the child labor and proposed measures কি মেজাৰ্স লব পাৰে হেতুৰ কাৰণে আসলতে স্টাডি কৰাৰ লগতে এই মানে তোমাৰ কি কোৱা যায় সেই স্টেপস কি লব পাৰে সেই কাৰণে Gurupad Swami committee খন গঠন কৰা গৈছিল এই Gurupad Swami committee found that poverty was a key barrier to eliminating child labor and recommended banning child labor in hazardous sectors and regulating other areas advocated for a multiple policy approach কৈছে মাল্টিপল পলিসি লব লাগিব হাজাৰডাস এৰিয়াজৰ পৰা তেওঁলোকক বেন কৰিব লাগিব চাইল্ড লেবাৰটো আৰু ইয়াৰ কাৰণ যদি আমি চাবলৈ যাওঁ দিস ইজ অনলি পভাৰ্টি ঠিক আছে দৰিদ্ৰতা ইয়াৰ মূল কাৰণ এটা আমি গম চাইল্ড লেবাৰ যে হৈ আছে চাইল্ড লেবাৰৰ আসলতে আমাৰ ইম্প্যাক্ট কি হয় সোসাইটিত সমাজত কি ইম্প্যাক্ট কৰিব পাৰে প্ৰথম কথা হ'ল কি ইট ক্যান হিন্ডাৰ ইকোনমিক গ্ৰোথ কিয় because child labor leads to a loss of productivity in the long term সেই যেজন শিশু শ্ৰমিক হিচাপে কাম কৰিব লং টাৰ্মত হয়তো প্ৰডাক্টিভিটি বাঢ়িলেতে যেনেকৈ কিনা এক্সিডেন্টৰ কেছটো মই ইয়াতে কৈছিলো ৰাইট so loss of productivity হৈ যাব child labor leads to a loss of productivity in a long run so it will hinder the economic growth বাধা জন্মাব economic growth ঠিক আছে perpetuation of poverty second topic children working instead of studying contribute to the continuation of the poverty circle এই জন্য দৰিদ্ৰতাৰ যোনটো মানে চক্ৰ তেওঁলোকে যেতিয়া পঢ়া শুনা বাদ দি তেওঁলোকে যেতিয়া কি কৰিব কামত ধৰিব এই তেওঁলোকৰ আগৰ জেনাৰেশনটো আছিল তেওঁলোকে কাম কৰিলে আকৌ নেক্সট জেনাৰেশনটো তেনেকৈ আহিব সো এই পারপেচুৱেচন অফ পভাৰ্টি যোনটো থাকিব এটো কন্টিনিউ হ'ব তো এটা পভাৰ্টি সাইকেলটো কন্টিনিউয়েশন ইয়াৰ দেখা পোৱা যাব যদি চাইল্ড লেবাৰ থাকে তো আমাৰ সমাজত হেখিনি ইস্যু থাকিব থাৰ্ড কথা হ'ল কি lack of skilled workforce children involved in labor miss out on education leading to a lack of skilled workers in the future economy হয়তো তেওঁলোকৰ ওপৰত যেতে মই কলো যে লস অফ প্ৰডাক্টিভিটি তেনেকৈ হয়তো তেওঁলোকে যদি শিক্ষাৰ ওপৰত গুৰুত্ব দিলেতেন চাইল্ড লেবাৰৰ কাৰণে শিক্ষাৰ ওপৰত গুৰুত্ব দিয়া নহল তাৰ কাৰণে কি হৈ যাব স্কিল লেবাৰ বুলি তেওঁলোক স্কিল লেবাৰ হ'ব নোৱাৰিব তো leading to a lack of skilled workers in the future economy ভৱিষ্যতে আমাৰ skilled workers কমি যাব social inequality আহিব যেটো মই কৈছো যে perpetuation of poverty হে এটা জেনাৰেশন আছিল তাৰ পাছৰ জেনাৰেশনটো একে কাম কৰিলে তাৰ পাছৰ জেনাৰেশনটো একে কৰিব দৰিদ্ৰতাৰ যোনটো সাইকেল হেতু কন্টিনিউ সো আলটিমেটলি কি হৈছে social inequality সামাজিক বৈষম্যতা child labor exacerbates social inequality as marginalized and economically disadvantaged children are more likely to be exploited তেওঁলোকৰ কি হ'ব তেওঁলোক বেছি শোষণ হ'ব অৰ্থনৈতিকভাৱে ঠিক আছে weakens the social progress এটা social progress হ'বৰ কাৰণে inclusive growth আনিবৰ কাৰণে সমাজৰ সকলো পক্ষ সকলো সমাজৰ সকলো সেকশনত কি হ'ব লাগিব ইমপ্ৰুভমেন্ট আহিব লাগিব বাট প্ৰবলেম কি আছে widespread child labor limits the progress of society as it hinders efforts to improve education health and overall quality of life ঠিক আছে তো overall কি হৈ যাব society progress ই মানে লিমিট কৰিব
যিহেতু যিমানবোৰ এফৰ্ট দিয়া গৈছে এডুকেশ্যনৰ ক্ষেত্ৰত হেল্থৰ ক্ষেত্ৰত ওভাৰঅল কোৱালিটি অফ লাইফৰ ক্ষেত্ৰত সেই গোটেইবোৰ এফৰ্ট আচলতে ই মানে চাইল্ড লেবাৰ কি কৰে হিন্ডাৰ কৰে বুলি কোৱা গৈছে সো hindered economic growth perpetuation of poverty ঠিক আছে lack of future skill workforce future বুলি ক'ব পাৰা 3 নম্বৰ পইণ্টটো তাৰ social inequality থাকিব ঠিক আছে weaken social progress এটা কথা হৈ গ'ল কি challenges in preventing child labor in India আমি যে চাইল্ড লেবাৰ আমাৰ প্ৰিভেন্ট কৰিব যে নাই পড়া কারণ কি প্রথম কথা এইটোই poverty families often rely on children's income for survival making it difficult to eliminate child labor second কথা lack of access to education poor infrastructure and limited schools especially in rural areas prevent children from receiving education third কথা হল কি cultural acceptance যোনটো আমাৰ মানে root to আমি জানিব লাগিব cultural acceptance in some regions child labor is normalized and seen as a part of family tradition or livelihood কোজে একো নাই বাপেকৰ মানে লগতে পুতেকেও কাম কৰিছে সো বা ছোৱালীজনীও কাম কৰিছে কিছুমান অঞ্চলত চাইল্ড লেবাৰটো এটো নৰ্মেলাইজ কনসেপ্ট হয় ঠিক আছে ইট ইজ নৰ্মেলাইজ এন্ড ইট ইজ seen as a part of the livelihood or tradition কোজে একো না আগতে আমিও কৰিছিলো এটা ইহঁতও কৰিব সো প্ৰবলেমটো হৈ গ'ল কি কালচাৰাল একসেপ্টেন্স আছে কিছুমান জায়গা fourth thing is limited awareness lack of awareness among families employers and communities about the harmful effects of the child labor তো তেওঁলোকে নাজানে চাইল্ড লেবাৰৰ ফলত কি হ'ব পাৰে মেন্টাল এসপেক্টত কি আহিব পাৰে ইমপ্যাক্ট কি পৰিব পাৰে ফিজিক্যাল এসপেক্টত কি পৰিব পাৰে they have limited awareness ঠিক আছে okay side number economic exploitation demand for cheap labor in industries like textiles agriculture and construction continues to exploit children ঠিক আছে and last order যোনটো কৈছো that is 6 number to migration migrant families in urban areas often push children into work due to instability and lack of access to education migration কৰি যিখিনি যায় ঠিক আছে যিখিনি মানুহ যায় চহৰ অঞ্চললে তেওঁলোকে বেসিক্যালি যিখিনি migrant families আছে তেওঁলোকে পুশ কৰে নিজৰ ল'ৰা ছোৱালীক যে গৈ পেলাই ক'ত কাম বিচাৰিবলৈ কাৰণ ইনষ্টেবিলিটি আছে না তাত শিক্ষাৰ তেওঁলোকে সুবিধা পাইছে তো হেতু হয় তাৰ পিছত আৰু এটা থাকে যোনটো এক্সপ্লয়টেশনৰ কথা কলি ইকোনমিক এক্সপ্লয়টেশন তাৰ লগতে কি কৰে যেহেতু they don't have education they don't know their potential lack of awareness তাৰ কাৰণে কি হৈ যায় মালিক পক্ষ তেওঁলোকক শোষণ কৰে বুজিব লাগিব সো পভাৰ্টি হ'ব পাৰে lack of education হ'ব পাৰে তাৰ লগতে কালচাৰাল একসেপ্টেন্স হ'ব পাৰে awareness না থাকে কি হাৰ্মফুল ইফেক্ট কৰিব ঠিক আছে ইকোনমিক এক্সপ্লয়টেশন হয় ওকে তাৰ লগতে তোমাৰ মাইগ্ৰেশন এই গুটেবোৰ কাৰণৰ কাৰণে আসলতে কি আছে আমি চাইল্ড লেবাৰ প্ৰিভেন্ট কৰিব এতিয়ালৈকে পৰা নাই আর তাতকৈ ডাঙৰ কথা হৈ গল কি কালচারাল একসেপ্টেন্সত এনেকুৱা কিছু দেখা পোৱা যায় ইন্ডিয়া যদি চাইল্ড লেবাৰ মানে কৰবাত ইউজ হৈ আছে যদি সেই জায়গাটোত মানুহে বা পুলিচে বা লেবাৰ ইন্সপেক্টৰে যদি তাতে ৰেড মাৰে তেতিয়াহলে দেখা দিয়ে যে মোৰ ঘৰৰে ল'ৰা হয় মোৰ নিজৰ ভতিজা বা ভতিজী হয় ঠিক আছে বা মোৰ ল'ৰা বা ছোৱালী হয় তো তাত কিয়নো এই যোনখন 86 অৰ প্ৰিভেনশন একখন আছে চাইল্ড এণ্ড এডোলেসেন্স লেবাৰ এক্ট অফ 1986 তাতে এটু বস্তু আছে যে কোনোবা মানে যদি চাইল্ডও হয় ফ্যামিলি বিজনেসত তেওঁলোকে কি কৰিব পাৰে পাৰ্টিসিপেট কৰিব পাৰে সো দ্যাট ইজ আ লুপ হোল আই গেস ঠিক আছে সেটো কথা আমি জানিব লাগিব ঠিক আছে তাৰ লগত এটু বস্তু আমি জানিব লাগিব যে আমাৰ ইয়াতে কনস্টিটিউশনাল প্ৰভিজনস আছে ইন্ডিয়ান পলিটি পইণ্ট অফ ভিউ ইম্পৰ্টেন্ট হয় এটু বস্তু কাৰণ কি হয় child or শিশু fundamental rights দিয়া আছে article 21A that state shall provide free and compulsory education to all children aged between 6 to 14 years তো যিসকল শিশুৱে 5 পৰা 14 বছৰলৈকে তেওঁলোকে কামত জড়িত আছে তেওঁলোকে কি পনায় তেওঁলোকৰ যে ফান্ডামেন্টাল ৰাইট হেতু তেওঁলোকৰ যে মৌলিক অধিকাৰ সেই অধিকাৰৰ পৰা তেওঁলোকক বৰখাস্ত কৰা গৈছে সেকেন্ড কথা article 24 য'ত লিখা আছে it prohibits child labor below 14 years of age in any hazardous employment so যিবোৰ টেক্সটাইল অফ ইন্ডাষ্ট্ৰিজ তেওঁলোক লাগি আছে তেওঁলোকৰ সেই আৰ্টিকেল 24 টো কি হৈছে ভায়োলেট হৈছে আমি জানিব লাগিব যদি কিবা এটা কেছ হৈ আছে তাত কনস্টিটিউশনাল প্ৰভিজন কিবা আছে নেকি সংবিধানে দিয়া কিবা এটা বস্তু ভায়োলেট কৰা হৈছে নেকি সো সেই কথাটো যদি চাবলৈ যাও 21A আৰু 24 যোনটো আছে এই দুইটা ৰাইটৰ পৰা তেওঁলোক বৰখাস্ত তেওঁলোকক কৰা গৈছে তাৰ লগতে DPSP ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেটছ পলিচি ঠিক আছে য'ত ষ্টেটছ অফ ডাইৰেক্টিভছ দিছে কনস্টিটিউশনে ঠিক আছে কিছুমান বস্তু ইমপ্লিমেন্টৰ কাৰণে যেনেকৈ আৰ্টিকেল 39E লিখা আছে প্ৰটেক্ট চিলড্ৰেন ফ্ৰম এক্সপ্লয়টেশন এণ্ড এবিউজ
কিন্তু ইয়াত কি দেখা পোৱা গৈছে ইকনমিক এক্সপ্লইটেশন হোৱা আমি দেখিবলৈ পাইছো আৰ্টিকল 39 ত কি দিয়া গৈছে ensure children's development in conditions of dignity and freedom হৈছে জানো নাই legislative actions কি লোৱা গৈছে ভাৰতবৰ্ষ বহুত লোৱা গৈছে প্ৰথম কথা হ'ল চাইল্ড লেবাৰ প্ৰহিবিশন এণ্ড ৰেগুলেশন এক্ট অফ 1986 য'ত it prohibits child labor in hazardous occupations and regulated work in other sectors বেলেগ সেক্টৰছত এই work খিনি ৰেগুলেট কৰা আৰু hazardous occupationৰ পৰা মানে চাইল্ড বস্তু বা চাইল্ড লেবাৰ প্ৰহিবিট কৰা এই ক্ষেত্ৰত কাম কৰা হৈছে এমেন্ডমেন্ট 2016 অনা গৈছিল যদি এটো কথা কোৱা গ'ল ইনিশিয়ালি কি আছিল hazardous occupationৰ পৰা চাইল্ড লেবাৰ মানে প্ৰহিবিট কৰা বুলি কৈছিল যে hazardous occupation যিবোৰ আছে ইন্ডাষ্ট্ৰিয়েল যিবোৰ এৰিয়া আছে বেসিক্যালি মাইনিং হ'ব পাৰে সেবোৰ যত ৰিস্ক টু বেসি তাত চাইল্ড লেবাৰ ইউজ কৰিব নোৱাৰিব বুলি কৈছিল প্ৰহিবিশন আছিল কিন্তু 2016 এটো কথা কোৱা গ'ল এমেন্ডমেন্ট অনাৰ পাছত যে prohibition child employment below 14 years of age in all occupations মানে তোমাৰ ইয়াত যোনটো দিয়া গৈছে যে 6 পৰা 14 বছৰ বয়সলৈকে কম্পালসৰি এডুকেশন দিয়া যাব হেতুৰ ওপৰত ভিত্তি কৰি 14 বছৰৰ তলৰ যিখিনি শিশু যিকোনো ধৰণৰ অকুপেশন বা যিকোনো ধৰণৰ মানে তোমাৰ এমপ্লয়মেন্টৰ ৰিগাৰ্ডিং তেওঁলোকক জড়িত কৰিব পৰা নাযাব বুলি কোৱা গৈছে আৰু যেটো হাজাৰডাস সেগমেন্ট আছিল 14 বছৰলৈকে হেতু এক্সটেন্ড কৰি 14 পৰা 18 বছৰ কৰিছে যে extended prohibition to adolescent in hazardous jobs adolescent জব কৰিব পাৰে বাট তথাপিও ৰেগুলেটেড ওয়ার্ক হ'ব ঠিক আছে সবতে কৰিব নোৱাৰিব কিন্তু হাজাৰডাস এক্টিভিটিজত 14 তকৈ তলত কোনোৱে একো ধৰণৰ অকুপেশনত জড়িত হ'ব নোৱাৰিব চাইল্ডে তোমাক যদি দেখি যা চাহৰ দোকান এখনত আছে সেটো নোৱাৰিব ঠিক আছে আৰু 14 পৰা 18 যিখিনি শিশু আছে তেওঁলোকে কোন ধৰণৰ হাজাৰডাস জবৰ তেওঁলোকক মানে এমপ্লয় কৰিব নোৱাৰিব সো ইট এক্সটেন্ডেড prohibition ঠিক আছে ইট এক্সটেন্ডেড prohibition to adolescents 14 to 18 years in hazardous jobs clear to all of you বুজি পাইছা তাৰ পিছত হৈ গ'ল কি ন্যাশনাল পলিসি অন চাইল্ড লেবাৰ 1987 ইয়াৰ ওপৰত বেস কৰি কি হৈছিল এই চাইল্ড লেবাৰ একখনৰ পাছত এক বছৰ পাছত এখন ন্যাশনাল পলিসি অনা হৈছিল অন চাইল্ড লেবাৰ it focused on gradual and sequential approach and prioritize the rehabilitation of children and adolescents যোনখিনি অলৰেডি এই সেক্টৰত আছিল তেওঁলোকক ৰিহেবিলিটেশন কৰাৰ ওপৰত আসলে গুৰুত্ব দিয়া গৈছিল তাৰপিছত হৈ গ'ল কি নেশনাল চাইল্ড লেবাৰ প্ৰজেক্ট it provides education vocational training and rehabilitation for children rescued from labor in high concentration areas ঠিক আছে তো যিসকল আসলে উদ্ধাৰ কৰা হল লেবাৰ মানে চাইল্ড লেবাৰ যিসকল উদ্ধাৰ কৰা গল তেওঁলোকক ভোকেশনাল ট্ৰেইনিং দিয়া যাতে স্কিল ট্ৰেইনিংৰ জৰিয়তে তেওঁলোকে নিজে কিবা এটা সময়ত কৰি খাব পাৰে এডুকেশন দিয়াৰ পৰ এই নেশনাল চাইল্ড লেবাৰ প্ৰজেক্টটো অনা গৈছিল ঠিক আছে তাৰ লগত ৰাইট টু এডুকেশন এক্ট অফ 2009 ডেফিনেটলি যদি এটো এনশিওৰ কৰা হয় যে ফ্ৰী এণ্ড কম্পালসৰি এডুকেশন ফৰ চিলড্ৰেন এজড বিটুইন 6 to 14 মিড ডে মিল অনা হল ঠিক আছে স্কুলত এনৰোলমেন্ট বহাবৰ কাৰণে দুপৰীয়া ভাত খাজ দিয়া হল ঠিক আছে এটো ক্ষেত্ৰতে অনা গৈছে যাতে ছাত্ৰ ছাত্ৰী স্কুললৈ কাৰণ খাব নোপোৱাৰ কাৰণে বহুত জায়গাত কাম কৰিব লৈছে ঠিক আছে এইকাৰণে এডুকেশনৰ প্ৰতি তেওঁলোক মানে ইমান বেছি ইন্টাৰেষ্টেড নহয় ওকে সো এডুকেশনৰ ক্ষেত্ৰত আৰটিএ এক্ট অফ 2009 মিড ডে মিল স্কিম তাৰ লগত লেবাৰ ইনস্পেকশনছ এণ্ড ৰেটস state governments conduct regular inspections and raids to identify and prevent child labor in industries child labor জড়িত হৈ আছে নেকি রেগুলার রেট তাতে পড়ে তার লগত হৈ গল integrated child protection scheme it provides support and rehabilitation for children at risk of exploitation and abuse including child labor তো child labor act of 1986 amendment হল 2016 child labor amendment act of 2016 যোনখন আছে ঠিক আছে provisions বোৰ বহুৱা গল national policy on child labor যত তেওঁলোকক rehabilitation ওপৰত গুৰুত্ব দিয়া গল national child labor project NCRB ঠিক আছে এটা ন্যাশনাল পলিসি এটা ন্যাশনাল চাইল্ড লেবাৰ প্ৰজেক্ট এজিখিনি ৰেস্কিউড লেবাৰ মানে চাইল্ড লেবাৰ চিলড্ৰেন আছিল ফ্ৰম লেবাৰ তেওঁলোকক ট্ৰেইনিং এডুকেশন দিয়া গল ৰাইট টু এডুকেশন এক্ট 2009 অনা গল মিড ডে মিল স্কিম অনা গল তাৰ লগতে ৰেগুলাৰ ষ্টেট গভৰ্ণমেণ্টৰ লেবাৰ ইনস্পেকশনছ এণ্ড ৰেটছো কৰাই থকা হৈছে সো ওভাৰঅল আমাৰ ইনিশিয়েটিভ লৈ থকা হৈছে টু প্ৰিভেন্ট দ্য চাইল্ড লেবাৰ ইন ইণ্ডিয়া অকমান দীঘল আছিল বাট মেইন পাৰ্সপেক্টিভৰ পৰা এটো ইম্পৰ্টেন্ট আছিল Second topic is about free movement regime between India and Myanmar. Should the free movement regime between India and Myanmar remain? Important for GS2, IR important or GS3 internal security important. Context key. In 2024, the Union Home Minister announced that
free movement regime FMR along the Myanmar border would be scrapped, but there has not been any progress yet. Scrap কৰিম বুলি কৈছিলে যোনটো ফ্ৰী মুভমেন্ট ৰিজাইম আছিলে ফ্ৰী মুভমেন্ট ৰিজাইম কি হয় the free movement regime is a mutually agreed arrangement between the two countries that allows tribes living along the borders to travel inside the other country without a visa but এটা লিমিট লাগে suppose এফালে ইন্ডিয়া হয় এফালে মিয়ানমাৰ হয় ঠিক আছে ইয়াৰ দাঁতি কাষৰীয়া যোনবোৰ অঞ্চল আছে ঠিক আছে ট্রাইবস আছে লিভিং along the border তেওঁলোকে কি কৰিব পাৰে কোন ধৰণৰ ভিসা নোহোৱাকে তেওঁলোকে এটা অঞ্চললৈকে ট্ৰেভেল তেওঁলোকে কৰিব পাৰে কাৰণ তেওঁলোকৰ কালচাৰাল সিমিলাৰিটিজ আছে এফিনিটিজ আছে মাৰ্কেটৰ কথা থাকে তো এই যোনটো ফ্ৰী মুভমেন্ট ৰিজাইম এটো মিউচুৱেলি এগ্ৰিড এগ্ৰিমেন্ট হ'ব লাগিব এৰেঞ্জমেন্ট হ'ব লাগিব দুইখন কান্ট্ৰি এগ্ৰি কৰিব লাগিব ঠিক আছে ইয়াৰ কিছুমান লুপহোলছো আছে তো ইউনিয়ন হোম মিনিষ্টাৰ আমাৰ অমিত শাহ ডাঙৰীয়াই কৈছিল যে এটো আমি স্ক্ৰেপ কৰিম বাট এতিয়ালৈকে কোনো ধৰণৰ প্ৰগ্ৰেছ হোৱা নাই The FMR with Myanmar came into existence in 1968 as people on either side of the border have familial and ethnic ties মই কৈছো ন যে জাতিগতভাৱে তো একেই হয় কালচাৰাল এফিনিটিজও আছে হেগাৰ 1968 ত এই FMR টো সাইন কৰা গৈছিল ঠিক আছে ফ্ৰী মুভমেন্ট ৰিজাইম the territorial limit of the free movement then was 40 কিলোমিটাৰ এটো কোন নজা এটা অঞ্চললৈকে সেটো সময়ত 40 কিলোমিটাৰ আছে which was reduced to 16 কিলোমিটাৰ in 2004 তাৰ পিছত 16 কিলোমিটাৰ লৈকে এই এৰিয়াটো দিছিলে in 2004 and additional regulations were enforced in 2016 2016 চনৰ আৰু কিছুমান এনফোৰ্সমেন্ট additional regulations enforce কৰা গৈছিল কিয় ভাবিছে যে যেটো ফ্ৰী মুভমেন্ট ৰিজাইম যেটো ইমান বছৰৰ পৰা চলি আছে হেতু সম্পূৰ্ণ ৰূপত নাইকিয়া কৰি দিয়াটো কিয় ভাবিছে there might be some reason প্ৰথম কথা হ'ল কি threat to internal security the instability in Myanmar ঠিক আছে coupled with presence of armed groups poses a significant challenge for India in terms of cross border migration and internal security so আমাৰ তোমাৰ যদি ক'বলৈ যাও যে internal security পৰা এটা threat হৈছে কারণ মিয়ানমার এটা কোন ধৰণৰ গভর্নমেন্ট না মিলিটারি কু আছে মিলিটারি গ্রুপস আছে তো আমাৰ কাৰণে এটা ইন্টারনাল সিকিউৰিটিৰ কাৰণে এটা থ্ৰেট হে কাৰণে ভাবিছে যে আমি এটো বন্ধ কৰিব লাগে সেকেন্ড কথা ঠিক আছে তোমাৰ মিয়ানমাৰ লাওস আৰু থাইল্যান্ড এই তিনটা হৈ গল তোমাৰ ড্ৰাগছৰ কাৰণে বেসিক্যালি ওপিয়াম কাল্টিভেশনৰ হটবেড ঠিক আছে তো যাৰ জোৰ পৰা আসলতে লাওস থাইল্যান্ড মিয়ানমাৰ যিখিনি ড্ৰাগ প্ৰডিউস হয় হেখিনি মিয়ানমাৰ হৈ পেলাই বা আমাৰ এইফালে মিজোৰাম হৈ পেলাই ইন্ডিয়াত প্ৰৱেশ কৰাব বিচাৰে ওকে যদি হে এফএমআৰ টো কন্টিনিউ হয় বা যেহেতু এতিয়া কন্টিনিউ হৈ আছে তো ইয়াৰ জৰিয়তে কি দেখা পোৱা গৈছে ড্ৰাগ ট্ৰাফিকিং হোৱা দেখা গৈছে the drugs that are coming in from golden triangle okay এটো কি বুলি কোৱা হয় গোল্ডেন ট্ৰায়াঙ্গল বুলি কোৱা হয় তো তিনিখন কান্ট্ৰিৰ কথা বুজোৱা যায় মিয়ানমাৰ লাওস এণ্ড থাইল্যান্ড a region where the jungle borders of Thailand, Laos and Myanmar meet and which is one of the world's main illicit drug production and trafficking areas excuse me so threat to internal security second kotha hol ki drug trafficking tini number kotha insurgent groups এই যোনটো এৰিয়া আছে এই এৰিয়াটো বহুত বেছি কি হয় insurgent groups ইয়াতে বসবাস কৰে the prevailing arrangement allows insurgents to have camps in the dense jungles of Myanmar across the border ঠিক আছে তো সাপোজ এই যোনটো এফএমআৰ আছে ইয়াৰ জৰিয়তে কি হয় ওপেনলি ইনসার্জেন্ট গ্ৰুপছে এটা জায়গাৰ পৰা এটা জায়গা প্ৰৱেশ কৰিব পাৰে আৰু মিয়ানমাৰৰ জংগলত তেওঁলোকে হ্যাবিটেট বনোৱা দেখা পোৱা গৈছে ঠিক আছে মানে তাত তেওঁলোকে বসবাস কৰিবলৈ লৈছে ঠিক আছে they made camps in the dense jungle of Myanmar across the border আৰু তোমালোকে জানা যে আমাৰ নৰ্থ ইষ্ট ইন্ডিয়া এটা বস্তু প্ৰবলেম আছে যে ইনসার্জেন্ট গ্ৰুপস বহুত আছে ঠিক আছে এতিয়াও যিখিনি আছে they are operating from Myanmar only so প্ৰথম কথা ইন্টারনাল সিকিউৰিটিৰ কাৰণে এটা থ্ৰেট সেকেন্ড কথা ড্ৰাগ ট্ৰাফিকিং তিন নম্বৰ কথা ইনসার্জেন্ট গ্ৰুপস আছে চাৰি নম্বৰ যোনটো আছে যেহেতু মিয়ানমাৰ সাইডত কি আছে তোমাৰ ইনস্টেবিলিটি আছে পলিটিক্যাল ইনস্টেবিলিটি তো ডেফিনেটলি কি ভাই আমাৰ মানুহ আমাৰ ইন্ডিয়ালৈ আহিব বিচাৰে refugee influx of যেনেকৈ বাংলাদেশৰ পৰা হৈছিল তো there are a large number of the refugees moving into the northeastern states primarily in Manipur so মণিপুৰত এই refugee influx হোৱা দেখা পোৱা গৈছে and China's influence সবতছে ইম্পৰ্টেন্ট এই চাৰিটা বস্তু অলমোস্ট কোনে কন্ট্ৰোল কৰিছে চাইনা
Myanmar's dependence on China grew post-coup in 2021. 2021 চনত যেতিয়া military মানে coup পাছৰ পৰা বুলি Chinaৰ influence to লাহে লাহে Myanmar বাঢ়িবলৈ ধৰিলে with China shielding Myanmar from international criticism. China কি কৰিছে Myanmarক international criticismৰ পৰা বচাইছে through Myanmar had sought diversification trade. ঠিক আছে সো তাৰ লাহে লাহে ইনফ্লুয়েন্স বাঢ়িবলৈ ধৰিলে এন্ড চাইনা কি বিচাৰে চাইনা সদায় ইন্ডিয়াত নেগেটিভলি ইম্প্যাক্ট কৰিব বিচাৰে থ্ৰু মিয়ানমাৰ যেটো কৰি থকা হৈছে নাও ব্রিফ অন ইন্ডিয়া মিয়ানমাৰ ৰিলেশনশিপ যে আজিলৈকে আমাৰ কি আছে সো মিয়ানমাৰ লগত আমি বৰ্ডাৰ শেয়াৰ কৰি আছো নৰ্থ ইষ্ট ইন্ডিয়া কি কৰিছে বৰ্ডাৰ শেয়াৰ কৰি আছে বেসিক্যালি অৰুণাচল প্ৰদেশ নাগালেণ্ড ঠিক আছে এই গুটে যদি আমি এই পাৰ্টটো চাবলৈ যাও নৰ্থ ইষ্ট ইন্ডিয়াৰ অৰুণাচল প্ৰদেশ ঠিক আছে নাগালেণ্ড মণিপুৰ হক নাইবা তোমাৰ ইফালে মিজোৰাম হক এই গুটেইখিনি কি শেয়াৰ কৰি আছে আল্টিমেটলি বৰ্ডাৰ শেয়াৰ কৰি আছে ৰাইট হ্যাভ বাউন্ডাৰী উইথ মিয়ানমাৰ তো সেই কাৰণে মিয়ানমাৰ আমাৰ নেইবাৰ হিচাপে আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় না ডিপ্লোমেটিক ৰিলেশনশিপৰ কথা যদি ক'বলৈ যাও কূটনৈতিক সম্পৰ্কৰ কথা যদি ক'বলৈ যাও আগত যদি আমি চাবলৈ যাও বিফৰ দা মিলিটাৰী কু যেটো এটা চলি আছে মিলিটাৰী ৰুল চলি আছে যেতিয়া আং সাং সুকিৰ সেইখিনি গভৰ্নমেন্ট যেটা তেওঁৰ চলি আছিল হেতু সময়ত তাৰ আগলৈকে আমাৰ যেটো ৰিলেশনশিপ ইট ওয়াজ ভেৰি ফ্ৰেন্ডলি উইথ হাই লেভেল ভিজিটস এন্ড engagement strengthening ties at the governmental level তো বহুত ভাল আছিল কাৰণ তাৰ লগতে ইন্ডিয়া মিয়ানমাৰে এটা ট্ৰিটি অফ ফ্ৰেণ্ডশিপো সাইন কৰিছিল 1951 হিষ্টৰিকেল এন্ড কালচাৰেল টাইজৰ কথা যদি ক'বলৈ যাও আমাৰ কি আছে কালচাৰেল কানেকশনস আছে সাংস্কৃতিক আমাৰ সম্পৰ্ক আছে কিয় আমাৰ ইয়াতে বুদ্ধিজিমৰ স্থান হিচাপে আমাৰ ইয়াত স্থান বুদ্ধিজিমৰ উৎপত্তি স্থল হিচাপে যদি চাবলৈ যাও আমাৰ এই ভাৰত এন্টায়াৰ ভাৰত নেপাল যেটো অঞ্চল আছে তাত যদি আমি চাবলৈ যাও তাতে প্ৰ্যাকটিস বুদ্ধিজিম বেছি কৰি আছে even hinduismৰ ইনফ্লুয়েন্স তাতে আছে so it was influences from buddhism hinduism and trade routes shaping their interactions over millennia এটো হল historical and cultural ties ঠিক আছে we have cultural connections with Myanmar 3 নম্বৰটো হল geopolitical significance Myanmar holds significant geopolitical importance for India due to its strategic location ঠিক আছে act as a bridge between Southeast Asia and South Asia and Southeast Asia কি কোৱা গৈছে যে মিয়ানমাৰ আমাৰ প্ৰয়োজনীয়তা কি আছে মিয়ানমাৰে আমাৰ কাৰণে ব্ৰিজ হিচাপে কাম কৰে ঠিক আছে কিহৰ ব্ৰিজ হিচাপে এফালে সাউথ এছিয়া আৰু এফালে সাউথ ইষ্ট এছিয়া দক্ষিণ এছিয়া আৰু দক্ষিণ পূব এছিয়াৰ মাজত ব্ৰিজ হিচাপে কোনে কাম কৰি আছে মিয়ানমাৰে কাম কৰি আছে সেই কাৰণে জিঅ'পলিটিকেল ইনফ্লুয়েন্স এটা ইয়াৰ আছে ঠিক আছে ইন্ডিয়া is seeking to enhance its cooperation with Myanmar in line with Act-East and Neighborhood First policies. So India দুটা পলিসিৰ কাৰণে আসলে মিয়ানমাৰ লগত সুসম্পৰ্ক গঠন কৰিব বিচাৰে প্ৰথম কথা হ'ল কি সবতছে বেছি ইম্পৰ্টেন্ট আমাৰ কাৰণে যেটো ডিপ্লোমেটিক পলিসি আছে that is Act-East policy and second কথা যেটো আমাৰ এসমৰ পলিসি আছে Neighborhood First policy হে Neighborhood First policy জৰিয়তে হওক নাইবা Act-East policyৰ কাৰণে নহওক কেলে আমি মিয়ানমাৰ লগত সুসম্পৰ্ক গঠন কৰিব লাগিব ঠিক আছে ইকোনমিক কোঅপাৰেশনৰ কথা যদি ক'বলৈ যাও ইকোনমিক কোঅপাৰেশন between the two nations has been steadily growing since the trade agreement in 1970 with India being one of Myanmar's largest trading partners the bilateral trade stood at $1.5 billion in 2023-24 ঠিক আছে bilateral trade is conducted under ASEAN India Trade in Goods Agreement ITGA যোনটো আছে and India's duty free tariff presence scheme তো ইন্ডিয়া যে ভাৰতবৰ্ষ যে মিয়ানমাৰ লগত যে আমি যে মানে তোমাৰ কি কয় বাণিজ্যিক সম্পৰ্ক যে আমি স্থাপন কৰিছো বা আমাৰ যোনটো ট্ৰেড ৰিলেশন যে এস্টাবলিশ হৈছে হেতু এখন এগ্ৰিমেন্টৰ আন্ডাৰ হৈছে that is called ASEAN India Trade in Goods Agreement only goods ঠিক আছে so that is ASEAN India ঠিক আছে Trade in Goods Agreement that is called ITGA এই আইটিগাৰ আন্ডাৰত আৰু ইন্ডিয়াস ডিউটি ফ্ৰী ট্যাৰিফ প্ৰিফাৰেন্স স্কিম যেটো ডিএফটিপি আছে এই দুটাৰ আন্ডাৰত ইন্ডিয়া এতিয়াও মানে 2023-24 যেটো মই ডাটা কলো ইন্ডিয়াই বাইলেটাৰেল ট্ৰেড কন্টিনিউ কৰি আছে আৰু ভাৰত মিয়ানমাৰৰ এখন ডাঙৰ ট্ৰেডিং পাৰ্টনাৰ হয় ঠিক আছে সো আমি যদি একেবাৰে হিষ্টৰিক্যালি চাব যা ডিপ্লোমেটিক ৰিলেশনটো চাব লাগিব friendship treaty 1951 or historical cultural ties ki ase geopolitical significance Myanmar ki ase economic cooperation ki hoise security cooperation kiba korisil neki yes
Both countries shared concerns over border security, insurgency, and cross-border trafficking. They have cooperated on security issues, including intelligence sharing and joint patrolling along the borders prior to military coup. তার লগতে কানেক্টিভিটি প্রজেক্ট সবচেয়ে ইম্পর্টেন্ট এই যে এক্টিস পলিসি আছে তার আন্ডারতে বহুত কিছুমান কানেক্টিভিটি প্রজেক্ট লঞ্চ করা গৈছে so India is involved in various connectivity projects aimed at improving infrastructure and connectivity between the two countries আন্তঃগাঁথনি হোক বা তোমার কানেক্টিভিটি নহওক কেলে তোমার দুইখন কান্ট্রিজৰ মাজত গঠন কৰিবলৈ বিচৰা গৈছে এটা হৈ গল কি দা কালাদান মাল্টি মডেল ট্ৰানজিট প্ৰজেক্ট and the India Myanmar Thailand trilateral highway that is called IMT trilateral highway so India from Myanmar বা Thailand লকে এটা হাইওয়ে নিৰ্মাণ কৰা কথা চলি আছে তাৰ লগতে এটা প্ৰজেক্ট আছে that is called Kaladan multi model ঠিক আছে ট্ৰানজিট ট্ৰান্সপোৰ্ট প্ৰজেক্ট ঠিক আছে এই কালাদান মাল্টি মডেল ট্ৰানজিট ট্ৰান্সপোৰ্ট প্ৰজেক্টত কি কৰা যাব যেটো আমি গম পাও যে নৰ্থ ইষ্ট ইণ্ডিয়া বেসিক্যালি ইণ্ডিয়াৰ কথা যদি কবলৈ যাও আমাৰ যোনটো চিকেন নেক কৰিডৰ আছে চিকেন নেক কৰিডৰটোৰ আমি গম পাও যে চাইনাৰ কাৰণে চিকেন নেক কৰিডৰটোৰ যোনটো মানে ৰিস্ক বা ইয়াৰ যোনটো স্ট্ৰেটেজিক লোকেশনৰ কথা যদি কও we are at the high risk নৰ্থ ইষ্ট ইণ্ডিয়া এই যোনটো কনসার্ন আছে চিকেন নেক কৰিডৰ ঠিক আছে because China ওচৰত আছে চাইনাৰ মানে যিকোনো সময়ত অ্যাটাক কৰিব পাৰে এই যোনটো কনসার্ন এটুক আসলতে তোমাৰ নাইকিয়া কৰিবৰ কাৰণে ঠিক আছে যেটো ম্যাক্সিমাম গুটে ট্ৰেড নৰ্থ ইষ্ট ইণ্ডিয়ালে এই ৰুটটো দি হয় তো দে ফাউন্ড এন অল্টাৰনেটিভ ৰুট টু নৰ্থ ইষ্ট ইণ্ডিয়া কি কৰা যাব হাওড়াৰ পৰা ঠিক আছে ইয়াৰ পৰা হাওড়াৰ পৰা হালদিয়ালৈকে ঠিক আছে বাই ৰিভাৰ ঠিক আছে গুটে বস্তু পঠোৱা যাব হালদিয়াৰ পৰা বে অফ বেঙ্গল হৈ পলে সিটুৱে পোর্ট যোনটো আছে মিয়ানমাৰ এই সিটুৱে লৈকে কি হ'ব কমপ্লিট সি ৰুটেদি বস্তু কি কৰা যাব পঠোৱা যাব বাণিজ্য কৰা যাব তাৰ পৰা কি হ'ব সিটুৱেৰ পৰা এগেইন ৰিভাৰ ৰোড হৈ পলে পালেটুৱাৰ পৰা কালেটুবা দেন গৈ পলে ইয়ালৈকে মিজোৰামলৈকে কি হ'ব ইয়াতে তোমাৰ ৰিভাৰ থ্ৰো ৰিভাৰ্স ঠিক আছে ইয়াতে কি কৰা যাব এক তোমাৰ বস্তুখিনি পঠোৱা যাব বা যিকো ট্ৰেডটো কৰা যাব ঠিক আছে হাওড়া তো হালদিয়াৰ পৰা সিটুৱে পোর্ট অফ মিয়ানমাৰ সিটুৱেৰ পৰা থ্ৰু ৰিভাৰ কালাদান ঠিক আছে কালেটুৱাৰ পৰা আৰম্ভ কৰি থ্ৰু দি মিয়ানমাৰলৈকে এই যোনটো ট্ৰেড ৰোড এটো এস্টাবলিশ কৰা গৈছিল এটো আছিল কালাদান মাল্টি মডেল ট্ৰানজিট ট্ৰান্সপোৰ্ট প্ৰজেক্ট ঠিক আছে so হেতু তাতে আমি বনাই আছো আইএমটি ট্ৰাইলেটাৰ হাইওয়ে বনি আছে যাৰ জৰিয়তে আমাৰ এক্টিভ পলিসিটো ইমপ্লিমেন্ট কৰা যাব এই দুটা প্ৰবলেম কি হৈ আছে বিকজ অফ দা মিলিটাৰী coup that is ongoing in Myanmar development and assistance to India has been providing developmental assistance to Myanmar in various sectors including infrastructure or healthcare sector education বা capacity building or sector India developmental assistance Myanmar বহুত দিছে তাৰ লগতে ইন্ডিয়া আৰু মিয়ানমাৰ কিছুমান প্লেটফৰ্ম শেয়াৰ কৰিছে কিছুমান অৰ্গানাইজেচনৰ লগত জড়িত আছে তাৰ ভিতৰত এটা হ'ল কি তোমাৰ যেটো বে অফ মানে তোমাৰ বিমষ্টেক যোনটো আছে ঠিক আছে বে অফ বেঙ্গল ইনিশিয়েটিভ যোনটো আছে ঠিক আছে মানে হেতুত দুইখন কান্ট্ৰিজ আছে মেকং গংগা কোঅপাৰেচনটো দুইখন কান্ট্ৰি আছে সো ইন্ডিয়া আৰু মিয়ানমাৰ ৰিলেশনটো এজ এ নেইবাৰ তো আমাৰ দুইখনৰ মাজত বহুতে সম্পৰ্ক ভাল আছিল কিন্তু মিলিটাৰী coup চলাৰ পাছতে আসলে গুটে প্ৰবলেমবোৰ হৈছিল the third topic is about 10th anniversary of Sagarmala program context কি হয় যেটো Sagarmala program আছিল ঠিক আছে যেটো 2015 চনত লঞ্চ কৰা গৈছিল by the Ministry of Ports has revolutionized India's maritime sector ঠিক আছে কজ ইণ্ডিয়াৰ যোনটো মেৰিটাইম সেক্টৰ আছে এই মেৰিটাইম সেক্টৰটো ৰিভলিউশনাইজ কৰিবলৈ সক্ষম হৈছে বুলি কোৱা হৈছে সাগৰমালা 1 যোনটো আছিল ঠিক আছে উইথ 7500 কিলোমিটাৰ অফ কোস্ট লাইন উপকূল প্ৰায় 750 কিলোমিটাৰ তোমাৰ উপকূলীয় অঞ্চল 14500 কিলোমিটাৰ অফ পটেনশিয়ালি নেভিগেবল ওয়াটাৰৱেজ ঠিক আছে এই উপকূলীয় অঞ্চলটো আছে তাৰ লগতে নেভিগেবল যদি নেভিগেট কৰিব পাৰে প্ৰায় 14500 কিলোমিটাৰ নেভি পটেনশিয়াল নেভিগেবল ওয়াটাৰৱেজ and a strategic position on key global trade routes India holds immense potential for port led economic growth ঠিক আছে বেসিক্যালি মিনিস্ট্রি অফ পোর্টস অৰ লঞ্চ কৰা হৈছিল কৈছে পোর্টছত জীৱনবোৰ কাম কৰিব পাৰি পোর্ট যাৰ জৰিয়তে ইকোনমিক গ্ৰোথ আনিব পৰা যায় তাৰ ক্ষেত্ৰত ইণ্ডিয়াৰ পটেনশিয়াল আছে because we have a 7500 kilometers of coastline approximately আৰু 14500 কিলোমিটাৰ পটেনশিয়ালি নেভিগেবল ওয়াটাৰৱেজ ভাৰতবৰ্ষৰ আছে আৰু তাৰ কাৰণে এই সাগৰমালা প্ৰগ্ৰামটো অনা গৈছিল দা Sagarmala program is a key pillar of the Maritime Amrit Kal Vision 2030
2047 driving India's ambition to become a global leader in maritime affairs maritime affairs 2047 ভিতৰত ইন্ডিয়া ভাৰতবৰ্ষক এখন গ্লোবাল লিডাৰ বনাবৰ কাৰণে ঠিক আছে এই সাগৰমালা প্ৰগ্ৰামটো অনা গৈছিলে and which is a key pillar of the maritime Amrit Kal vision 2047 of India building on maritime India vision 2030 ঠিক আছে তো তোমার কি কয় it sets ambitious targets including 4 million gross registered tonnage of shipbuilding capacity and 10 billion metric tons of post handling annually aiming to position India among the top 5 shipbuilders nations by 2047 ঠিক আছে তার লগতে যোনটো MAKV okay it outlined 300 strategic initiatives to develop world class ports ঠিক আছে তো 300টা প্ৰায় এনেকুৱা strategic initiative লোৱা গৈছে যাতে world class port develop কৰিব পৰা যায় expand coastal and inland waterways ঠিক আছে coastal আৰু তোমাৰ inland waterways যিমানবোৰ আছে ঠিক আছে আভ্যন্তৰীণ জল পৰিবহণ যিমান আছে সেইটো expand কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিয়া গৈছে world class port বনোৱাৰ ক্ষেত্ৰত গুৰুত্ব দিয়া গৈছে আৰু sustainable blue economy promote কৰাৰ ক্ষেত্ৰতো গুৰুত্ব আৰোপ কৰা গৈছে তো সেইটো কাৰণে কোৱা গৈছে সাগৰমালা program objectives কি আছে to streamline logistics, reduce cost, and enhance international trade competitiveness by shifting from traditional infrastructure heavy transport to efficient coastal and waterways network. Basically, যদি ক'বলৈ যাওঁ সহজ অৰ্থত coastal হওক বা তোমাৰ navigable waterway যোনটো connectivity হেতু improve কৰাৰ ক্ষেত্ৰত যাতে তোমাৰ logistic cost যাতে streamline কৰিব পৰা যায় কাৰণ যদি এনেকুৱা হয় মানে কথাটো কেনেকুৱা হয় For example, a area to area to let tomar bostu kori anibo lage ba area to pa nifale eta rakhibo lage eta yat jodi etu facility na thak ki koribo waterways ni pele tomar roadways di nibo costing will be higher to jodi thai enko ports develop hoy world class port jodi thake logistic facilities jodi thake logistic cost to komi jabo thik ase reduce cost enhance international trade competitiveness thik ase the international trade competitiveness to enhance hobo okay আর তার জৰিয়তে আসলে কি কৰিব পৰা গৈছে এটা কোস্টাল আৰু ওয়াটাৰৱে নেটৱৰ্ক এটা এফিশিয়েন্ট এটা নেটৱৰ্ক বনাব বিচৰা গৈছিল দ্যাট ইজ সাগৰমালা প্ৰগ্ৰাম ঠিক আছে the program focuses on port modernization মই ৰাখিবা কিহৰ ওপৰত গুৰুত্ব আৰোপ কৰা গৈছে port modernization যিবোৰ বন্দৰ আছে এইবোৰ আধুনিকৰণ কৰাৰ ব্যৱস্থা কৰা গৈছে ইন্ডাষ্ট্ৰিয়েল গ্ৰোথৰ ওপৰত গুৰুত্ব দিয়া গৈছে জব ক্ৰিয়েচন ঠিক আছে and sustainable coastal development ensuring minimal infrastructure investment while maximizing economic impact ঠিক আছে যত minimum infrastructure investment কৰি long term and maximize economic impact পেলাব পৰা বিচৰা গৈছিল components the program consists of several key components aimed at transforming India's maritime sector the overall set of projects under the Sagarmala program are divided into 5 pillars pasta pillar basically বহু আছে 5 pillars and categories of the Sagarmala program কি আছে যে গুটে সাগৰমালাৰ যোনটো প্ৰগ্ৰাম পাঁচটা পিলাৰ বিচৰা গৈছিল প্ৰথম কথা হৈ গল কি পোৰ্ট লেড ইন্ডাষ্ট্ৰিয়েলাইজেশন ঠিক আছে বন্দৰৰ জৰিয়তে তোমাৰ জড়িত থকা বা জড়িত কৰা ইন্ডাষ্ট্ৰিয়েলাইজেশন কৰিব বিচৰা গৈছিল ঠিক আছে বন্দৰৰ জৰিয়তে উদ্যোগীকৰণ পোৰ্ট লেড ইন্ডাষ্ট্ৰিয়েলাইজেশন ঠিক আছে যেনেকৈ থাৰ্মেল পাৱাৰ প্লান্ট হ'ব পাৰে পোৰ্ট লেড ইন্ডাষ্ট্ৰিজ হ'ব পাৰে Suppose to এনেকুৱা হ'ব যে জাহাজ নিৰ্মাণ কৰা কাৰখানাটো ওচৰতে বনাইছে বলে বুজি পালা কথাটো কন্টেইনাৰ বনাইছে বলে সো these are port led industrialization second কি আছে coastal community development okay skill development কৰা যাব ফিচাৰিজৰ ওপৰত গুৰুত্ব দিয়া যাব কৈছে ন sustainable blue economy ঠিক আছে ৰোপৱে বনোৱা যাব টেকনলজি সেন্টাৰস community development so coastal community development okay third thing is coastal shipping and inland water transport এটোৰ ওপৰত গুৰুত্ব দিয়া গৈছে যে কোস্টাল টুৰিজম বহুৱা ৰোৰো যোনবোৰ ওপেক্স আছে ঠিক আছে হেবোৰ ইন্ট্ৰোডিউস কৰোৱা ক্ৰুজ টুৰিজম কোস্টাল ইনফ্ৰাষ্ট্ৰাকচাৰ আইল্যান্ড ডেভেলপমেন্ট ইনল্যান্ড ওয়াটাৰৱেজ ডেভেলপমেন্ট এইবোৰ ওপৰত গুৰুত্ব দিয়া গৈছে সো পোৰ্ট লেড ইন্ডাষ্ট্ৰিয়েলাইজেশন কমিউনিটি কোস্টাল কমিউনিটি ডেভেলপমেন্ট তাৰ লগতে তোমাৰ কোস্টাল শিপিং এণ্ড ইনল্যান্ড ওয়াটাৰৱেজ তাৰ লগতে পোৰ্ট মডাৰ্নাইজেশনৰ ওপৰত গুৰুত্ব দিয়া গৈছে ঠিক আছে Okay, ship repairs kora jabo port modernization ebor opor gurutto dia goise tar logote tomar port connectivity opor gurutto dia goise so 5 pillars of tomar Sagarmala port led industrialization ঠিক আছে তোমার coastal community development tar logot coastal shipping
and inland waterways transport development tar logot port modernization aru last to hoy gol ki port connectivity ei port to logot road railway pipeline multi hubs tumar multiple hubs multimodal hubs or connectivity korabo bisora goise ba already kora goise je ei port develop korle nohobo port modernization korle nohobo port to logot connectivity ase na roadways connectivity railway connectivity kenuko pipeline ase na nai multimodal hubs গঠন গঢ়ি তোলা হৈছে নাই এই গুটেখিনি ওপৰত আসলে গুৰুত্ব আৰোপ কৰা গৈছিল না আমাৰ কাৰণে ফোকাস কি হৈছে 10 বছৰ হৈছে সো সাগৰমালা 2.0 ঠিক আছে তো সাগৰমালা 2.0 সাগৰমালা স্টার্টআপ ইনোভেশন ইনিশিয়েটিভ okay launched on recently March 19 2025 it is a transformative program designed to foster innovation and entrepreneurship in India's maritime sector Sagarmala 2.0 আন্ডারতে বেসিক্যালি সাগরমালা স্টার্টআপ ইনোভেশন ইনিশিয়েটিভ এটা লোৱা গৈছে 2025 চনৰ 19 মাৰ্চত এটো লঞ্চ কৰিছে সাগরমালা স্টার্টআপ ইনোভেশন সাগরমালা স্টার্টআপ ইনোভেশন ইনিশিয়েটিভ ওকে তো ঠিক আছে তো এটো আমি জানো কিহৰ কাৰণে এটো এই স্টার্টআপ ইনোভেশন ইনিশিয়েটিভ লঞ্চ কৰে যাতে ইন্ডিয়াৰ মেৰিটাইম সেক্টৰ যাতে আৰু ইনোভেশন হওক আৰু এন্টাৰপ্ৰেনিয়ৰশিপ যাতে ফস্টাৰ কৰিব পৰা যায় সেই কাৰণে আসলে এই S2I2 যোনটো আছে সাগৰমালা স্টার্টআপ ওকে ইনোভেশন ইনিশিয়েটিভ মানে S2I2 ওকে সাগৰমালা স্টার্টআপ SS ইফালে গল ইনোভেশন ইনিশিয়েটিভ সো S2I2 মনত ৰাখিব S2I2 support startup in green shipping smart ports maritime logistics shipbuilding technology okay and sustainable coastal development by providing funding mentorship and industry partnership so basically তোমার কিহৰ ওপৰত গুৰুত্ব দিয়া গৈছে ই কি সাপোর্ট কৰিছে যাতে গ্ৰীন শিপিং হয় ঠিক আছে স্মার্ট পোর্ট যাতে বনাব পৰা যায় মেৰিটাইম লজিষ্টিকৰ ওপৰত গুৰুত্ব দিয়া গৈছে শিপ বিল্ডিং টেকনলজিৰ ওপৰত গুৰুত্ব দিয়া গৈছে so and so on it anchored in the principles of rise that is ইয়াৰ মেইন কি হৈছে কোন কিহৰ ওপৰত এটো আধাৰিত S2I2 on the principles of rise rise means R for research I for innovation S for startups and E for entrepreneurship ঠিক আছে ঠিক আছে S2I2 will drive technology advancements enhance industry competitiveness and accelerate economic growth the challenges কি আছে definitely investment mobilization and budgetary support securing timely investment and adequate budgetary allocation has been a persistent issue iman is budget নাই ঠিক আছে কৰিবৰ কাৰণে second কথা land acquisition and environmental concern হেও থাকিব land acquisition কৰা বহুত প্ৰবলেম হয় infrastructure development program বিশেষকৈ coastal areas ঠিক আছে তাৰ লগতে stakeholders coordination effective implementation requires seamless coordination among central and state agencies ঠিক আছে port authorities হ'ব পাৰে private sector participants হ'ব পাৰে so যদি suppose central government এ বিচাৰিছে তো state government এখন রিফিউজ কৰিব পাৰে so stakeholder coordination টো খুবই ইম্পর্টেন্ট হেটো এটা চ্যালেঞ্জ হয় land acquisition চ্যালেঞ্জ হয় ঠিক আছে বাজেটারি সাপোর্ট না থাকে বাজেট তো থাকিব লাগিব না প্ৰথম কথা সেকেন্ড কথা ল্যান্ড একুইজিশনৰ কথা ভাবিব এনভায়রনমেন্টাল কনসার্ন আহি যায় যেটো তোমাৰ ইনফ্রাস্ট্রাকচার কোড বনাব গৈছে কোস্টাল এৰিয়াছত ঠিক আছে কমপ্লেক্স লিগ্যাল এন্ড এনভায়রনমেন্টাল কনসিডারেশনস থাকে স্টেক হোল্ডার্স কোঅর্ডিনেশন যদি সাপোর্ট না থাকে নহব কানেক্টিভিটি ইস্যুস থাকে inadequate last mile connectivity between ports and the hinterland affects the efficiency of cargo movement ঠিক আছে underutilization of domestic waterways and constrained rail infrastructure future exacerbate this problem because that more port development যদি কৰে ঠিক আছে তো last mile connectivity ও থাকিব লাগিব last mile connectivity ও ভাল নহয় ঠিক আছে তো suppose ইয়াতে port আছে ওকে ইয়াতে port আছে এটো port হয় ইয়ালৈকে বলে roadways আছে ওকে বা railways আছে আৰু যিখিনি আছে last mile connectivity these are not well ঠিক আছে ইমান বেছি তোমাৰ efficient নহয় so problem that আছে ঠিক আছে আৰু লাষ্টত community and social impacts port expansion and related industrial activities can lead to the displacement of local communities particularly facing populations ঠিক আছে the last topic is about child care leave for single male government employees in Assam GS paper 5 ৰ পৰা ডাঙৰ এটা নিউজ আহি গল যোৱাকালি যে এটা কি হ'ব মেল গভৰ্ণমেন্ট এমপ্লয়িজ কি পাব চাইল্ড কেয়াৰ লিভ পাব বাট কন্ডিশন আছে the Assam government recent decision to extend child care leave CCL to single fathers marks a significant advancement in promoting gender equality and supporting diverse family structure within the state's workforce ঠিক আছে this policy change acknowledges the evolving dynamics of the caregiving responsibility যেটো আমাৰ caregiving responsibility আছে তাত যেটো মানে তোমাৰ
ইভলভিং যোনটো ডাইনামিক্স আছে সেইটোক আচলতে একনলেজ কৰিছে that is a very modern decision key features কি থাকিব Assam's revised child care leave policy single male government employee কি পাব male government employee হক including widowers divorces হ'ব পাৰে বা unmarried fathers যদি হয় with custody up to 2 children under 18 years of age are now eligible for CCL ঠিক আছে this inclusion ensures that fathers who are sole caregivers receive the necessary support to balance professional and parental duties ডিউৰেশ্যনৰ কথা যদি ক'বলৈ যোৱা যায় যদি সোৱা 730 দিন মানে approximately 2 years of CCL during their entire service tenure উদে ধৰা 30 35 বছৰ 60 বছৰলৈকে যিমান বছৰ তেওঁ সাৰ্ভিস টেনিয়ৰ থাকিব 60 years of age লৈকে 35 over 30 over যিমান বছৰ কমাইছে আপোনাতে 730 দিন তেওঁ পাব 2 বছৰ আৰু এটো এনেকুৱা নহয় যে একেলগে this leave can be taken in multiple phases with a maximum of 3 spells in a calendar year ঠিক আছে বছৰত 3 বাৰ লব পাৰিব ঠিক আছে maximum inclusion of parents with disabled children ইয়াত কি ইনক্লুড কৰা হৈছে যিখিনি disabled children আছে তেওঁলোকৰ পেৰেন্টসকো ইনক্লুড কৰা হৈছে The amended policy also extended benefits to government employees who have custody of disabled children irrespective of the child age কোনো ইয়াতে চাইল্ডৰ এজৰ লগত কথা না থাকে ঠিক আছে যদি স্পেশালি এবল চিলড্ৰেন হয় তেওঁলোকৰ পেৰেন্টসও এই সুবিধা পাব recognizing the ongoing caregiving responsibilities that may extend beyond typical childhood years challenges কি আছে প্ৰথম কথা হল কি sorry এটো ইয়াতে আহি গল I'm so sorry এটো actually actually এটো repeat হৈ গল ঠিক আছে ইয়ালে কি আছিল I'm so sorry এটো repeat হৈ গল মই তো আতৰাই দিম ওকে মোৰ মানে মই ভালকে নিৰীক্ষণ নকৰিলো সো এটা গুড নিউজ ঠিক আছে এটো মানে আমি লিখিব পাৰো মেইনস পার্সপেক্টিভৰ পৰা লিখিব পাৰো ঠিক আছে আমি এটো ইন্ডিয়ান সোসাইটি টু কোৱেশ্চনটো আমি কোৱেশ্চনৰ লগত আমি ইনক্লুড কৰিব পাৰো ঠিক আছে জেন্ডাৰ ইকুৱেলিটি ৰিলেটেড টপিক আহিলো আমি লিখিব পাৰো গতি এইখিনি ওপৰত আমি গুৰুত্ব দিব পাৰো তো এটো হল আজিৰ কোৱেশ্চন ঠিক আছে লাষ্ট কোৱেশ্চন যোনটো আছিল about the collegium system তো তাতে কি আছিল তোমাৰ it is a system of appointment and transfer of judges made by an act of parliament বুলি আছে ঠিক আছে collegium system to act of parliament আছিল নেকি নহয় ঠিক আছে the supreme court collegium is headed by the chief justice of India and comprises 4 other senior most judges of the court yes a high court collegium is led by chief justice and 2 other senior most judges of the court ঠিক আছে গতিকে তোমাৰ 2 and 3 only এটা কি হল এটো কোনো ধৰা একটা পার্লামেন্টৰ দ্বাৰা হোৱা না আমি কি কৈছিল সুপ্ৰিম কোৰ্টৰ বেলেগ বেলেগ জাজমেন্টৰ থ্ৰুদি এই কনসেপ্টটো ইভলভ হৈছে that's all for today's session keep watching exam Shastraz thank you